কথা এটা নহয় ৰাইজ, এই এনেকৈ দীঘলীয়া ছুটীত ঘৰলৈ বাৰু কামৰ ক্ষেত্ৰত বাহিৰত থকা মানুহবোৰ যিবোৰ ঘৰলৈ বুলি আহে পূজাই বিহুৱে, লগত বাৰু কেইটা বেগ আনে কাপোৰৰ? দুটা তিনিটা হে খুব বেছি? কিন্তু কিনো পৰিতাপৰ বিষয় নহয়, যেতিয়া ঘৰৰ পৰা যাওঁ দুটা তিনিটাৰ ঠাইত পাঁচটা বেগ যেতিয়া হয়, মানুহটোৱে যেতিয়া কয় বোলে টোপোলা কিন্তু নিজৰ মূৰৰ ওপৰত ঠাই ল'বা, মই কিন্তু দাঙি ফুৰিব নোৱাৰোঁ, দেখিছাই নহয় গাড়ীটো জেগা নাই আৰু চুপাৰত গ'লে কিন্তু নিজে উঠাই লৈ যাবা, মই নোৱাৰোঁ, তেনেকুৱা এটা টিঙিচকৈ খংটো উঠি যায়। কিনো ক'ব, ঘৰলৈ আহিলে আকৌ মৰমৰ টোপোলাবোৰ নিনিলেও নহয় নহয়, এই কোনোবাই দিয়া চাউলৰ টোপোলা, কোনোবাই দিয়া আকৌ বোলে সেয়া বোলে এয়া বোলে শুকাই নোথোৱা মাছৰ কেইটামান টোপোলা, এয়া বোলে আমুকৰ টোপোলা, এই টোপোলাবোৰ মৰমৰ এৰি থৈ যাবলৈ নোৱাৰি অ', তেনেকুৱাতে বেগকেইটা বেছি হৈ যায় নহয়। কিন্তু ক'ব, আপোনালোকৰ তেনেকুৱা হয় নাই, মোক ক'বচোন আকৌ দেই, মোৰ আকৌ লগত আনিছিলোঁ দুটা বেগ, এতিয়া যাওঁতে হ'ল পাঁচটা বেগ, আৰু পাঁচটা বেগ ধৰিবলৈতো মানুহ নাই, সেইকাৰণে নিজৰ মূৰতে এটা মূৰত এটা পিঠিত এটা বেগত পিছফালে ল'ৰাক কৈছোঁ নিজৰ বেগ নিজেই দাঙিবি আৰু, বুজিছ? সেয়া নহয় লগ পাই আছোঁ ৰ'ব লাহে লাহে দেই, আৰু ভাল খবৰ এটা লৈ আপোনালোকৰ ওচৰলৈ মই একদম অতি সোনকালে আহি আছোঁ ৰ'ব। আৰু হেৰি নহয়, কমেণ্ট কৰি জনাব আকৌ দেই, বেগৰ টোপোলা বেছি হয়নে নহয়।